Dimple, yes, it's Dimple. Running অৱস্থাতে লক কৰি ল'ব লাগে আৰু ৰানিং অৱস্থাতে লক খুলি আকৌ নামিব লাগিব ভেৰি ৰিস্কি দে আমি দেখাতে হাঁহি আছো অন্তৰে নাই ফোন আমি তাক বাচ্চাম ব্রাতান ইয়া জোর সে যা 2 minutes 20 back hello back ভাবা নাছিলো উজবেকিস্তানৰ দৰে প্ৰায় মৰুভূমি ধৰণৰ দেশত যে এনে ধৰণে তারপরে এখনো সিদ্ধ হয় না bro where are you going now We are going to Chimgan mountains and Charvak lake. এখন মাউন্টেনৰ লৈকে গৈ আছো উজবেকিস্তানৰ যেটো মাউন্টেনৰ এটা পৰিবেশ সেইটো আমি এতিয়ালৈকে চোৱা নাই যেটো গতিকে সেই পৰিবেশটো আমি চাব গৈ আছো আৰু লগতে আমি তাতে গৈ কেবল কাৰ ৰাইড কৰিম আৰু তাতে আপোনাৰ লেক এটা আছে সেই লেকৰ পৰিবেশৰ আমি এটা উপভোগ কৰিম গতিকে এনে ধৰণৰ এটা সুন্দৰ এটা অভিজ্ঞতা হ'বলৈ গৈ আছে গতিকে মনটো খুব এটা ৰোমাঞ্চিত হৈ আছে গৈ চাওঁ কেনে হয় কি হয় আৰু যি হয় সেয়া আপোনালোককো আমি নিশ্চয় দেখুৱাই গৈ থাকিম আৰু লগতে আহি থাকোঁতে আৰু লগত কথা পাতি থাকোঁতে কিছুমান কথা জানিব পাৰিলোঁ যিবোৰ মানে আপোনালোককো মই জনোৱাটো উচিত বুলি ভাবোঁ আপোনালোকে এটা অনুমান কৰক যে উজবেকিস্তানত পেট্ৰলৰ প্ৰাইচ কিমান হ'ব পাৰে হয়তো আপুনি শুনি আচৰিত হ'ব আহকচোন এওঁৰ মুখেৰে শুনি চাওক bro how much the price of petrol in here Uzbekistan It start from 6,000 Uzbek sums yes Uzbek sums 6,000 yeah অৰ্থাৎ উজবেক sums 6,000 টকা আমাৰ ভাৰতৰ তুলনাত 42 টকা চিন্তা কৰক 1 লিটাৰ পেট্ৰলৰ দাম 42 টকা আৰু আমি ইতিহাস উপলব্ধি কৰিবলৈ যে আমি ইনডেক্সবোৰত যে ঘূৰি আহিছিলোঁ 30 টকা 35 টকা 40 টকা লৈ ইমান কম খৰচত তেওঁলোকে কেনে ধৰণে মানে মেনেজ কৰে ভাবি আচৰিত হৈছিলোঁ কিন্তু এতিয়া জানিব পাৰিলোঁ যেহেতু 40-42 টকা যদি পেট্ৰলৰ প্ৰাইচ হয় তেতিয়াহ'লে আৰু নিশ্চয় ইমান কম খৰচত তেওঁলোকে কৰিব পাৰিবই হিন্দী গান লগাই আছে অৰ্থাৎ তেওঁলোকে বলিউডৰ এটা খুব মানে ভক্ত বুলি ক'ব লাগিব গতিকে তেওঁলোকে বলিউডৰ বিষয়ে কি কয় সেয়া জানো আহক What about the Bollywood? What about Bollywood? Yeah in our country, our people, actually me too, like Bollywood songs, films, some of Bollywood actors. I know about like Charvak or Hrithik Roshan or Raj Kapoor or their songs and daughters. And the actress is Juhi Chawla and Kajol, and first of all is Preity Zinta. Why about Preity Zinta? You know, I see the movie Veer and Zara. Yeah. And I loved her. Okay. You mean after seeing the Veer Zara, you fall in love with her? I start looking her movies and I watch 80-90% films with her. Okay. And especially for her? Dimple. Dimple. Yeah. Dimple. Yes, it's Dimple. আচ্ছা এওঁলোকে বলিউডৰ বিষয়ে মানে প্ৰত্যেকজন এক্টৰকে প্ৰায়ভাগ মানে পুৰণা দিনৰ পৰা নতুন জামানালৈকে সকলোখিনিকে চিনি পায় আৰু বিশেষকৈ ইতিমধ্যে ক'লে যে প্ৰীতি জিন্টাক তেওঁ ভাল পায় তেওঁৰ ডিম্পলটোৰ কাৰণে এখন চিনেমা চোৱাৰ পিছত তেওঁ প্ৰেমত পৰা বুলি ক'ব বিচাৰিছে আৰু এওঁলোকৰ যিটো মানে সৰুৰ পৰা ডাঙৰ হ'ল শৈশৱকাল বা ল'ৰালি কাল সেই ল'ৰালি কালবোৰ এই হিন্দী গীতবোৰে শুনি পাৰ কৰিছিল গতিকে এনেধৰণে আমি এওঁলোকৰ কথা পতাৰ লগতে ইয়াৰ চাৰিওদিশৰ পৰিৱেশসমূহ চাই আগবাঢ়ি আছোঁ আমাৰ যি ডেষ্টিনেশ্যন তালৈকে আৰু এতিয়া আমি পাহাৰবোৰ কমে ওচৰৰ পৰা দেখিবলৈ লৈ আহিছোঁ এটা যিটো চকুৰে দেখি আছোঁ মানে আনবিলিভেবল গতিকে মই দেখাব চেষ্টা কৰিম আপোনালোকক ইয়াৰ পৰিৱেশটো এই প্ৰথম ভিউ পইণ্টটো পালোঁ আহি এতিয়া আমি গাড়ীৰ পৰা নামিছোঁ আমি এতিয়া ভিউ পইণ্টটো চাবলৈ গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ কি সুন্দৰ এটা দৃশ্য মাই গড ৱাও Charvak Lake. Name? Yeah, it's Charvak Lake. It's Charvak водохранилище. Charvak Lake. Lake আসলে লেকটোৰ ওপৰত মই ইফালে পেচাব কৰিব আহিছিলোঁ আহি এইটো এটা গছ দেখিলোঁ এইটো মানে ঠিক আমি যিটো এটা বগৰী খাওঁ মানে সৰু সৰু এনেধৰণৰ বগৰী শুকান যিটো বগৰী সেই বগৰীটো নে জাম নে কি ঠিক ধৰিব পৰা নাই তথাপি ইয়াৰ যিটো লোকেল ড্ৰাইভাৰজনে চিনি পাব কিছু চিঙি লৈ গৈ তেখেতক মই দেখুৱাম আপোনালোকক দেখুৱাই আছোঁ এইবিলাক
What's this? It's some kind of berry or cherry. We eat them because it's a little bit spicy and a little bit sweet. I don't know if you understand that. Okay. Moi eta khai saw jod nabi. I don't know. I like that. কেহা লাগিছে যদিও খাই ভাল লাগিছে wild berry এটা আকৌ নেক্সট আৰু এটা টপ ভিউ আছে তাত আমি চাব যাম আৰু যিমান ভিউ আছে মুঠতে ইয়াতে চাই গৈ থাকিম আৰু এফালৰ পৰা সেকেন্ড ভিউ পইণ্টটো পালো আহি ইয়াৰ পৰা আকৌ এটা সুন্দৰ এটা ভিউ পইণ্ট দেখি মানে কি টপ ভিউ হ'ব এইটো আমি ফাৰ্ষ্ট এটা যিহেতু এটা ভিউ দেখি আহিলোঁ তাৰপিছত এইটো আমি আকৌ ছেকেণ্ড ভিউ পইণ্ট য'ৰ পৰা লেকটো দেখিম ইতিমধ্যে আপোনালোকক মই ফাৰ্ষ্ট ভিউ পইণ্টৰ পৰা লেকটো দেখুৱাইছোঁ তথাপি দ্বিতীয় ভিউ পইণ্টৰ পৰা মই আপোনালোকক লেকটো দেখুৱাই আছোঁ আমি এতিয়া আহি পালোঁ চিমগান মাউণ্টেন যিটো ভিউ পইণ্ট তাতে আহি পালোঁ আৰু এয়া ওপৰে কেবল কাৰ আছে কেবল কাৰেৰে আমি ৰাইড কৰিব পাৰিম পাৰ্কিঙৰ পৰা কিছু উঠি আহিব লাগে উঠি আহি যিটো ৰ'পৱে কাউণ্টাৰ আছে কাউণ্টাৰ পাই যায় আৰু এতিয়া কাউণ্টাৰলৈ গৈ টিকেট কিমান হয় আৰু কি হয় জানিবলৈ চেষ্টা কৰিম আৰু টিকেট লৈ কেবল কাৰ ৰাইড কৰিম এয়া আহি আছে গৈ আছে নন ষ্টপ কি ৰানিং কণ্ডিশ্যনত নামি যাব লাগে আচৰিত পালোঁ মানে ষ্টপ নাই ৰখি নাথাকে আপোনালোকে চাব তেওঁলোক আহি আছে নেক্সট সেইটো কেনেধৰণে নামিব লাগে চাব ৰিক্সি হৈ যায় বহুত ৰিক্সি হৈ যায় আৰু 25,000 বুলি কৈছে টিকেটটো 25,000 মোটামুটি প্ৰায় 175 টকা হ'ব বৰ বিশেষ নহয় ঠিকে আছে দিব পাৰি গতিকে আমি যাই সদ্যহতে এতিয়া টিকেটটো লওঁ 25,000 চুম দি পেলাই তাৰপিছত এই কেবল ৰাইড কৰিম আৰু কৰি যিটো দৃশ্য দেখিম সেয়াও আপোনালোকক দেখুৱাই যাম বেগটো সন্মুখৰ ফালে ল'ব লাগিব যিহেতু বেক চাইডত দি থাকিব কেনেধৰণে উঠো সেয়া চাওঁ মানে ৰানিং অৱস্থাতে লক কৰি ল'ব লাগিব ৰানিং অৱস্থাতে লক কৰি ল'ব লাগে আৰু ৰানিং অৱস্থাতে মানে কি লক খুলি আকৌ নামিব লাগিব ভেৰি ৰিক্সি দেই যিয়ে নহওক বাৰু শেষত কেবল কাৰ ৰাইড কৰিবৰ বাবে এয়া খুব সাৱধানে আহি আছোঁ ৱাও এতিয়া ভিউ কেবল ৰাইড কৰি আহি আছোঁ এতিয়া যদিও আহি আছোঁ একদম পূৰা যিহেতু অ'পেন কিছু ভয় লাগি আছে এওঁতো পূৰা বেছি ভয় লাগিছে কি কয় আমি দেখাতে হাঁহি আছোঁ অন্তৰে নাই ভেতরে হাস মানে বাইরে হাসছে অন্তরে হাই নাই হাই মানে হাসাবে অন্তরে হাই নাই অন্তরে হাই নাই কিরকম ভয় লাগতেছে আমার তো ভেতরটা শুকিয়ে যাচ্ছে অ্যাকচুয়ালি হ্যাঁ ড্রাইং ইনসাইড ওয়েট আউটসাইড হ্যাঁ দুজনকে দেখেছি কিন্তু এরা বাচ্চা কাচ্চা তো হেসে হেসে যাচ্ছে দেখছি আর যেটা যায় ফিয়ার হাই ও ডেঞ্জারাস হাই আর good but inside that we are going to landing now on the top of the mountain গতিকে আমি এতিয়া প্ৰথমতে নামি লওঁ তাৰ পৰা যিটো ভিউ সেইটো চাওঁ ওপৰৰ পৰা যিটো ভিউ সেইটো চাম নামাৰ চিষ্টেম yes jump open left right jump এনেকৈ খুলি লওঁ this side কি এক্সপিৰিয়েঞ্চ এইটো এটা লাইফত মাই গডনেছ আমি এই ৰূপেৰে আহি ইয়াতে নামিলোঁ নামিয়েই ইয়াৰ চাৰিওদিশৰ পৰিৱেশটো চাই এয়া চাওক এইফালে স্ন' ভৰা মানে কি পাহাৰ এখন উজবেকিস্তান পাহাৰৰ ভিতৰত টপ এইখিনি আকৌ ইয়াৰ পিছতেই আছে এনেধৰণৰ যিখন ভিলা মানে ইয়াতে এই আপোনালোকে সেউজীয়া ধৰণৰ যিখিনি দেখিব সেয়া হৈছে
মই আপোনালোকক বেক কেমেৰাত দেখুৱাই আছোঁ সেয়া হৈছে বিশেষ আকৰ্ষণৰ পৰ্যটনস্থলী যিহেতু উজবেকিস্তানত প্ৰাকৃতিকভাৱে গছ গছনি খুব কম আৰু এইখিনি ঠাইতেই সুন্দৰ পৰিৱেশ লগতে গছ গছনিৰে ভৰা এটি সুন্দৰ ভেলী আৰু তাৰ আগত আছে আমি ইতিমধ্যে চাই অহা সেই লেকটো এটা আপোনালোকে ভিডিঅ'ত দেখি আছে সেই লেকটোৰ পিছতে এয়া হৈছে নতুনকৈ সৃষ্টি হোৱা এখন মানে টুৰিষ্ট ডেষ্টিনেশ্যন বুলি ক'ব লাগিব আৰু এয়া চাওক মোৰ চাৰিওদিশৰ পৰিৱেশটো Charvak Khan, Amitabh Bachchan, Bratan. জোৰ ঠাণ্ডা লাগিব ধৰিছে বতৰটো মানে বৰষুণৰ যিটো এটা ভাৱ এটা আহি আছে এতিয়া যাব ওলাইছোঁ যোৱাটো এটা ৰিক্সেই হয় তেনেকৈ যাব চাবচোন ইয়াতে আমি গৈ আছোঁ এতিয়া এনেকৈ নম্বর রডটার মধ্যে আমার কোনো ভরসা নেই আমি এটা ধরেছি বালের একটা রড দিয়েছি পুরোটা পর্যন্ত আসে না কেন বুকের সামনে দিয়ে একটা ওখানটা দিয়ে কী হবে ভেরি ভেরি ফিয়ার কি কৈ আছে এই ৰডটোৰ ওপৰত বিশ্বাস নাই এইটো ধৰি লৈছে আৰু এইফালে ধৰি লৈছে এই সৰু ৰডটো কি কৰিব বুলি কৈছে কি হবে না কি হবে আমি ৰোপৰ পৰা নামিয়েই ৰোপৰ পৰা ওপৰৰ পৰা আমি দেখিছিলোঁ তাতে এপল এই এপলটো ছিঙি খাব চেষ্টা কৰিম আহি আছোঁ এপল গছৰ ওপৰলৈকে ৱাল এপল No, we can test it. টেঙা এপলৰ দৰে দেখি সৰু সৰু কিন্তু টেঙা বহুত টেঙা মই খাই চালোঁ তাৰে দুটামান ল'লোঁ আৰু ড্ৰাইভাৰজনে আমাক জনোৱা মতে বহুত ভিটামিন আছে বোলে ইয়াতে ফলটোৰ নামটো ঠিক মই জানিব পৰা নাই এতিয়ালৈকে ইয়াৰ পৰিৱেশটো চাই ভাল লাগিল এতিয়া গৈ আছোঁ পুনৰ যিটো লেক আছিল লেকৰ ওচৰলৈকে পাৰিলে তাতে ছুইমিং ব'টিং শ্বটিং বা তেনেকৈ কি ধৰণৰ এক্টিভিটি থাকে সেয়া চাম সেয়া কৰিবলৈ যত্ন কৰিম এতিয়া মই হৰ্চ ৰাইডিং কৰিব গৈ আছোঁ 35,000 ইয়াৰ ইণ্ডিয়াৰ প্ৰায় 220-30 মান হ'ব মোটামুটি পাহাৰৰ কিছু ওপৰলৈকে লৈ যাব গতিকে এইবাৰ কেবল কাৰ ৰাইড কৰি চিমগান মাউণ্টেইন ভিউ পইণ্ট চাই আমাৰ কাৰ পাৰ্কিঙলৈ উভতি আহিয়েই আমি এইবাৰ 20 মিনিটৰ বাবে 35,000 উজবেকিস্তানত বন্দবস্ত কৰি হৰ্চ ৰাইডিং কৰিবলৈ ওলাই আহিছিলোঁ ইয়াতেই আমি এটা ডাঙৰ স্কেমৰ বলি হ'বলগীয়া প্ৰায় হৈছিলোঁ আমাৰ গাইডে বন্দবস্ত কৰি দিয়া 35,000 উজবেকিস্তানত 20 মিনিটৰ ৰাইডটো এই বগা চাৰ্ট পিন্ধি অহা এক দালালজনে তেওঁলোকৰ স্থানীয় ভাষাতে আমাৰ ঘোঁৰা চালকজনক ধনৰ পৰিমাণ বঢ়াই অন্য এটা ৰাউণ্ডৰ বাবে বাৰে বাৰে কৈ আমাক বিৰক্ত কৰিবলৈ আৰম্ভ কৰিছিলে সম্ভাৱ্য স্কেমৰ অনুমান পাই ৰাইড কেঞ্চেল কৰি বেক হ'বলৈ কৈছিলোঁ 20 minutes time 20 35 back hello back অৱশেষত অৱশ্যে 20 মিনিটৰ নহ'লেও খুব চমুকৈ এটা ৰাইড তেওঁলোকে আমাক কৰাই আনিলে এনেধৰণৰ স্কেমৰ বলি হৈ উজবেকিস্তানৰ যি অন্তিম দিনৰ অভিজ্ঞতা সেয়া কিছু আমাৰ তিক্ততাপূৰ্ণ হৈছিলগৈ এতিয়া ঘূৰি আহিলোঁ এতিয়া ইয়াৰ পৰা নামি আছোঁ এইটো পথাৰে আহি থাকোঁতে দেখিলোঁ এয়া পুৰণা ষ্টাইলৰ এম্বেচেডৰ এখন চাবলৈ কাৰণে ৰখি গ'লোঁ কাৰণ যেতিয়া ৰাছিয়াৰ শাসনৰ সময়ছোৱাতে এনেধৰণৰ গাড়ীবোৰ ইয়াত চলিছিল
দেখি মানে মনত পৰি গ'ল সেইকাৰণে এখন ফটো ল'বৰ বাবে ইয়াতে ৰখি পৰিলোঁ যিটো লেক আছিলে তাৰ পাৰত আহি আমি গাড়ী ৰাখিলোঁ ৰাস্তা আছে কিন্তু মানে এটা আছে পইচা বেছিকৈ দিব লাগে সিফালে গ'লে আৰু অন্য ফালৰো আছে কিন্তু আমি এতিয়া খোজকাঢ়ি যাম গাড়ীখন ইয়াতে ৰাখিলোঁ আৰু ইয়াৰ পৰা ইয়াৰ বিউটিটো চাওকচোন আমি ইয়াতে ফটো চটো উঠি এতিয়া তললৈ যাই আছোঁ এনেধৰণৰ অলপ ৰিক্সি হ'ব যেন লাগিছে মানে শ্লিপ হ'লে তললৈ যোৱাৰ চান্স থাকিব সাৱধানে যাব লাগিব গতিকে আমি এতিয়া সেই পাহাৰৰ পৰা নামি আহি ইয়াত টিকেট ল'ব লগা হৈছে 20,000কৈ আমি তিনিজনৰে ল'লোঁ 60,000 অৰ্থাৎ 20,000 হ'লে প্ৰায় 140 টকাকৈ এজনত পৰিব এতিয়া আকৌ আমি তললৈ যাবৰ বাবে এনেধৰণে অৱশেষত আহি এই লেকটোৰ পাৰ পালোহি ইয়াৰ পৰা ইয়াৰ দৃশ্যটো চাওক জেট স্কিৰ দ্বাৰা আপুনি ইয়াতে এটা ৰাউণ্ড ল'ব পাৰে আৰু ইয়াতে চুইমিং কৰিব পাৰে গতিকে মই এইবাৰ চুইমিং কৰিব যোনটো কাপোৰ আনিব নহ'ল যদিও ট্ৰাই কৰিম চুইমিং কৰিবৰ কাৰণে আৰু চুইমিং কৰাৰ পিছত পাৰিলে আমি জেট স্কি লৈ ইয়াৰ এটা চাৰাউণ্ডিং ৰাউণ্ড ট্ৰিপ এটা দিবলৈ যত্ন কৰিম ইয়ালৈ আহিছোঁ যদি অকণমান চুইম নকৰিলে হ'ব জানো উজবেকিস্তানৰ লেকত সাঁতুৰি আছোঁ এতিয়া ভবা নাছিলোঁ উজবেকিস্তানৰ দৰে প্ৰায় মৰুভূমি ধৰণৰ দেশত যে এনেধৰণে চুইম কৰিব পাৰিম এতিয়া মই এই লেকটোত সাঁতুৰি ফ্ৰেছ হৈ ল'লোঁ এতিয়া ইয়াৰ পৰা আমি বিদায় ল'বলৈ ওলাইছোঁ যাব মন যোৱা নাছিল ইয়াৰ পৰা যেনে শেষত আকৌ এবাৰ পৰিৱেশটো চাই ইয়াৰ পৰা উভতিম উঠোঁতে খুব সোনকালে বা সহজতে নামি গৈছিলোঁ উঠোঁতে হাহাকাৰ লাগি গ'ল ৰখি আহিলোঁ অৱশেষত যিমান ভাল লাগিছিল আকৌ খোজকাঢ়ি সিমানখিনিয়ে ভাগৰ লাগি গ'ল যা হওক এটা এক্সপিৰিয়েঞ্চ যিটো এক্সপিৰিয়েঞ্চ লাইফৰ কাৰণে সদায় চিৰজীৱন মনত থাকি যাব ইয়াৰ পৰা বিদায় লৈছোঁ এতিয়া যিহেতু 4টা বাজি গ'ল সেইকাৰণে আমি কিছু খাবৰ বাবে ইয়াতে ৰখি গ'লোঁ আৰু আমি যিটো লেকত সাঁতুৰি আছিলোঁ সেই লেকটোৰ পৰা এটা ডেমেৰে এইটো নদীটো বৈ আহিছে এইফালে মানে তাস্কেন চহৰলৈকে বৈ যায় আৰু খাবৰ বাবে আমাৰ পাইলটজনে যিটো ঠাইত ৰাখিলে সেই এখন হোটেল হৈছে এয়া মোৰ সন্মুখত What is the name of the place? Bochka. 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 It's the famous place of here, no? Yes. For tourists. People who come here, they get salam alaikum. আমি যিখন হোটেললৈ খাবলৈ সোমাইছিলোঁ অকল এইখন বুলিয়ে নহয় যিসমূহ আমি হোটেল দেখিছোঁ উজবেকিস্তানত সকলোতে এনেধৰণৰ বিচনাৰ ওপৰত বহি খাব লাগে এনেকুৱা এইটো এটা পৰিৱেশ এখন ডাঙৰ বিচনা তাতে ইয়াতে বহি ইয়াতে মানে তেওঁলোকৰ খাদ্য খায় এইখনৰ নামটো মই ঠিক উচ্চাৰণ মনত পেলাব পৰা নাই আমাৰ যিজন পাইলট আছে তেওঁ আহিলে মই নামটো সুধি আপোনালোকক জনাম It's in Uzbek is Tapchan. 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 N. Okay. Tapchan. এয়া পানীৰ তলেৰে যাই আছে ওপৰত এনেদৰে বহি যদি খাব বিচাৰে থাপচানত যদি বহি খাব বিচাৰে খাব পাৰিব তাৰ উপৰিও নদীৰ পাৰতো আছে এনেধৰণৰ চেয়াৰ আৰু হেৰি আছে আমি এটা বেষ্ট লোকেশ্যন বাছি ল'ব চেষ্টা কৰোঁ তাৰপিছত তাতে বহি পেলাই আপোনালোকক কেনেধৰণে আমি কি খাম সেয়া আপোনালোকক দেখুৱাই যাম মেনু চাই আমাৰ খাবলগীয়া ঠিক তেনেকুৱা একোৱেই নাই মাত্ৰ চিকেনে আছে অকল আৰু ব্ৰেড এটা লওঁ চিকেন লওঁ বাকী চব তাৰমানে ভেড়া আৰু বিফ
সেই দুটা মানে থাকে গতিকে সেইকাৰণে সেইটো আৰু নাখাওঁ অকল চিকেনটো তাৰমানে এক্সট্ৰা কৰি থাকে যিহেতু চিকেনটো ল'ম আৰু ব্ৰেড এটা ল'ম খোৱা লোৱাৰ বহুত সমস্যা আজি হোষ্টেলত গৈ নিজে ভাত চাত বনাই খাব লাগিব আৰু আজি আপোনালোকক আমি হোষ্টেলত কেনেদৰে ভাত বনাই খাব পাৰি সেয়া দেখুৱাম আজি সন্ধিয়া আমি তাতে যিহেতু চাউল দালি কণী আমি সকলোবোৰ আনি যোৱাকালি আনি থৈ দিয়া আছিল আমি কালি খিচিৰি বনাই খালোঁ গতিকে আজি খালোঁ এটা ষ্টিকত প্ৰায় 6 পিচ ব্ৰইলাৰৰ মাংস আৰু ব্ৰেড যিটো সেইটো খালোঁ কিছু পেট ভৰিল অকণমান আৰু ইয়াৰ পাৰতে বহি খাই আছিলোঁ এটা সুন্দৰ লোকেশ্যন সুন্দৰ পৰিৱেশত খালোঁ একদম মানে তাছকেণ্টত যিটো গৰম আছিল সেই গৰমটো ইয়াত অনুভৱ কৰা নাই এতিয়া ঠাণ্ডাহে এটা অনুভৱ কৰি আছোঁ গতিকে এতিয়া খাই এতিয়া আমি ৰুমলৈকে পেট্ৰল ভৰাবলৈকে আহিলোঁ এতিয়া যিহেতু কাম কৰিব হয়েছে কি না এখনো হয় না তারপরে এখনো সিদ্ধ হয় না নিশাৰ ভাগত আমি থকা হোষ্টেলখনতেই বাংলাদেশৰ পৰা অন্য দেশলৈ কামৰ সন্ধানত গৈ ইমান দিনে উজবেকিস্তানতে আবদ্ধ হৈ থকা এইজন ব্যক্তিয়ে আজিৰ নিশাৰ আহাৰত খুব সুন্দৰকৈ খিচিৰি বনাই আমাক খোৱালে